হেল্ল' গাইজ গুড মৰ্ণিং কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে চ' মই গা পা ধুই ৰেডি আৰু ছাদবোৰ বহুত লেতেৰা হৈছে ফুলবিলাক অকণমান ৰাতিপুৱাই গৈ পেলাই চিডিল কৰি অলপমান ছাদখিনি শুকাব দিছোঁ য'ত নেকি অলপমান ইফাল সিফাল কৰি দিছোঁ ফুলবিলাক বহুত পাতবিলাক সৰি থাকেতো তো এইকেইদিন আকৌ বৰষুণো আছিলে সেইকাৰণে চাফা কৰিব পৰা নাই অকল বৰষুণৰ পানীখিনি শাৰী থৈ দিছিলোঁ আজি পূৰা ক্লিন আপোনালোকক মোৰ ফুলখিনি আকৌ এবাৰ দেখাম মই কেনেকৈ কৰি থৈছোঁ চিডলি বিডলি যিহেতুকে শুকাবলৈ দিছোঁ ছাদখিনি পূৰা জেকা হৈ গৈছেতো চেলেনি বান্ধি গৈছে সেইকাৰণে অকণমান আজি চাফা কৰি দিলোঁ চ' আপোনালোকক এতিয়া মই ছাদখিনি দেখাম বহুত চাফা কৰিছোঁ আজি আকৌ তোমাৰ জিকা কেইটামান লাগি আছে সেই জিকাখিনিও আজি ছিঙিম কাৰণ বুঢ়া হৈ যাব গছতে সেইকাৰণে আজি ছিঙি থৈ দিওঁ নাখালেও নাই বাৰু আজি ছিঙিম আপোনালোকক দেখাই আছোঁ মই ভিডিঅ'ত ব'লক মোৰ লগত একেলগে আমি জিকা কাটিম মইনাজনী আছে ওপৰতে তাই ছাদ খাৰি অহা নাই গা ধোৱা নাই এতিয়ালৈকে এতিয়া মই গ'লে তাই গা ধুব আহিব এতিয়া তাই কলডিল বাচি আছে তাইকো মই অকণমান দেখাই দিম এয়া মই লৈ ল'লোঁ তেলৰ বটল এটা চ' মই এই তেলৰ বটলটো এতিয়া তাত তেল নাই লৈ ল'লোঁ তেলটো এতিয়া মই গৈ আছোঁ আমাৰ বিউটিফুল কিটচেনলৈ ব'লক আপোনালোকে মোৰ লগত একেলগে আহি পালোঁ আমাৰ মইনাই কলডিল বাছে বা বিন্দাছ হৈ আছে মইনা গৰম না বহুত মই ফুলবিলাক অলপ চিডিল বিডিল কৰি দিলোঁ চ' ছাদবিলাক বহুত লেতেৰা হৈ আছিলে সেইকাৰণে অকণমান ফুলবিলাক ইফাল সিফাল কৰিলোঁ এয়া পূৰা চাফা কৰিছিলোঁ পূৰা চাফা এয়া বগৰী লাগিব আৰু আপোনালোককো দিম দেই বগৰী আপোনালোকে খাব আহিব পূৰা চাফা এয়া পূৰা বৰষুণ দি কেইদিন মানে চেলেনি হৈ গৈছে এয়া চেলেনি পূৰা চেলেনি একদম কালাৰ কলা পূৰা একদম ধুনীয়া এতিয়া জিকাকেইটা কাটো